ডিফাৰেন্সিয়েশ্যনৰ দুটা প্ৰব্লেম লৈছো কুৱেশ্যন পেপাৰৰ পৰা এটা ৰিলেটিং টু কোচেন্ট ৰুল আৰু এটা ৰিলেটিং টু চেইন ৰুল ফাৰ্ষ্ট প্ৰব্লেমটোত আমাক এটা ফাংচন দিয়া আছে z ইকুৱেলছ y টু দি পাৱাৰ 5 প্লাছ 3 অভাৰ y স্কুৱেৰ্ড প্লাছ 2 এই ফাংচনটোৰ ডিৰাইভেটিভ উলিয়াবৰ বাবে আমি কোচেন্ট ৰুলটো এপ্লাই কৰিব লাগিব সো আহা এই ফাৰ্ষ্ট প্ৰব্লেমটো সলভ কৰো ইয়াতে দিছে z ইকুৱেলছ y to the power 5 plus 3 over y square plus 2 যেহেতু ডেরিভেটিভ উলিয়াব লাগে কি লিখিম যে dz by dy ইয়াতে dy কিয় লিখিছো কাৰণ ইয়াতে ইন্ডিপেন্ডেন্ট ভেৰিয়েবল কি আছে y ইকুৱেলছ d by dy z ফাংচনটো ইয়াতে লিখি দিম ইয়াৰ ডেৰিভেটিভ উলিয়াবৰ বাবে আমি ডিফাৰেন্সিয়েশ্যনৰ কোচেন্ট ৰুলটো মনত পেলাব লাগিব কোচেন্ট ৰুলটো কি আছিল যে d by dx of f of x over g of x is equal to g of x into the derivative of f of x then minus f of x into derivative of g of x over g of x squared ইয়াতে f of x কোনটো যে এই ফাংচনটো আৰু এই ফাংচনটো g of x এইটো আমি ফাৰ্ষ্ট ফাংচন এইটো সেকেন্ড ফাংচন বুলি ধৰিম সো ইয়াতে এনেদৰে লিখিম যে সেকেন্ড ফাংচন y squared plus 2 into the derivative of the first function d by dx লিখিব নোৱাৰো d by dy লিখিব লাগিব ফাৰ্ষ্ট ফাংচনটো কি আছিল যে y to the power 5 plus 3 then minus first function y to the power 5 plus 3 into derivative of the second function y squared plus 2 over second function or square y squared plus 2 ইয়াৰ ডেৰিভেটিভ উলিওৱা y to the power 5 তাৰ ডেৰিভেটিভ with respect to y কিমান হ'ব যে 5y to the power 4 then 3 ডেরিভেটিভ 0 minus as it is লিখি দিয়া এই পাৰ্টটো ইয়াৰ ডেৰিভেটিভ উলিওৱা y স্কয়াৰৰ ডেৰিভেটিভ 2y আৰু 2ৰ ডেৰিভেটিভ 0 ইয়াতে আৰু প্লাস 0 লিখি নিদিও divided by y squared plus 2 whole squared numerator part to simplify করা 5y to the power 4 into y squared 5y to the power 6 plus ইয়াক 2 লগত multiply করা 10y to the power 4 then minus থাকিলে অলপ কেয়ারফুল হবা এইখিনিত মই ব্র্যাকেট ইউজ কৰি দিছো 2y into y to the power 5 2y to the power 6 then plus 3 into 2y 6y over y squared plus 2 whole squared 5y power 6 minus 2y power 6 3y to the power 6 plus 10y to the power 4 ইয়াতে minus into plus কি হ'ব minus 6y over y squared plus 2 whole squared so এইটো হৈছে ফাৰ্ষ্ট কুৱেশ্যনটোৰ ডেৰিভেটিভ ইয়াক a plus b whole squared সেই ফৰ্মুলাটো আৰু ভাঙিব দৰকাৰ নাই এতিয়া আমি নাম্বাৰ 2 কুৱেশ্যনটোৰ আনসাৰ কৰিম নাম্বাৰ 2ত কৈছে y is equal to 4 into x cubed plus 3 log x plus 2 whole to the power 5 y equals 4 into x cubed plus 3 log x plus 2 power 5 এই ফাংচনটোৰ ডেৰিভেটিভ উলিয়াবৰ বাবে আমি চেইন ৰুল ইউজ কৰিব লাগিব ডিফাৰেন্সিয়েশ্যনৰ ৰুলছ কেইটাৰ ভিডিঅ'জ কেইটা যদি চোৱা নাই ডেসক্ৰিপচন বক্সত মই লিংকস দি দিছো তাৰ পৰা চাই লবা ইয়াতে এই ফাংচনটো পাৱাৰ অফ এ ফাংচন ফৰ্মত দিয়া আছে তাৰ বাবে আমি কি কৰিব লাগিব যে এই ইনাৰ পাৰ্টটো
ইউ ধৰি কৰিব লাগিব। সো আমি লিখিম let u equals এইখিনি লিখি দিম x cubed plus 3 log x plus 2. এতিয়া ইয়াক differentiate কৰিম। Therefore du dx. ইয়াতে ভেৰিয়েবল x আছে, সো আমি with respect to x কৰিম। x cubed ডেৰিভেটিভ কিমান 3x squared plus 3 log x ডেৰিভেটিভ কিমান 1 by x আৰু 2 ডেৰিভেটিভ 0। সো আমি du dx কিমান পালো 3x squared plus 3 by x। এতিয়া চোৱা চেইন ৰুলৰ ফৰ্মুলাটো কি আছিল? চেইন ৰুলৰ ফৰ্মুলাটো আছিল যে dy dx is equal to dy du into du dx। আমি এইমাত্ৰ কি উলিয়ালো du dx, that is এই পাৰ্টটো সলভ কৰিলো। এতিয়া জাস্ট উলিয়াব লাগে dy du। নাও y ফাংচনটো কি দিয়া আছিল এইটো, ইয়াতে এই পাৰ্টটো কি ধৰিলো ইউ ধৰিলো। সো আমি লিখিব পাৰো কেনেকে যে 4u power 5। সো y is equal to 4u to the power 5। এতিয়া y ডিফাৰেন্সিয়েট কৰিম with respect to u, তেতিয়া এই পাৰ্টটোৰ আনসাৰ পাই যাম। Therefore dy du equals d by du 4u to the power 5। ইয়াৰ ডেৰিভেটিভ কিমান হ'ব with respect to u যে 20u to the power 4। এতিয়া আমি এই ফৰ্মুলাটো বহাই অংকটো কৰিম। Therefore dy dx is equal to dy du into du dx। dy du কিমান পালো dy du পালো 20u to the power 4। সো ইয়াৰ জাগাত লিখিম 20u power 4 into du dx কিমান পাইছিলো du dx পাইছিলো এইটো 3x squared plus 3 by x। 3x squared plus 3 by x। এতিয়া ইউৰ ভ্যালু কিমান হয় তাক আমি সাবস্টিটিউট কৰি দিম। সো 20 into ইউ মানে কি আছিল x cubed plus 3 log x plus 2। ইউৰ পাৱাৰ কিমান আছে 4, সো ইয়াতে বহাম 4 into 3x squared plus 3 by x। সো এইটো হৈছে কুৱেশ্যন নম্বৰ 2 দিয়া ফাংচনটোৰ ডেৰিভেটিভ। আজিৰ বাবে মানে থ্যাংক ইউ।